মৰণ ফান্দত পৰিণত মহানগৰীৰ ফুটপাথসমূহ নিশ্চয়তা নাই পথচাৰীৰ জীৱনৰ নিম্নমানৰ ঢাকনিৰে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই এই মুহূৰ্তত আমি আপোনালোকক সেই দৃশ্যাংশ দেখুৱাইছো মহানগৰীৰ ফুটপাথসমূহ এতিয়া মৃত্যু দুতলৈ পৰিণত হৈছে ঠায়ে ঠায়ে উন্মুক্ত হৈ আছে ফুটপাথসমূহ ফলত এতিয়া ক্ৰমাৎ বৃদ্ধি পাইছে ভয়ংকৰ দুৰ্ঘটনাৰ সংখ্যা এই মুহূৰ্তত আমি আপোনালোকক মহানগৰীৰ ভিন্ন প্ৰান্তৰ দৃশ্যাংশসমূহ দেখুৱাইছো আৰু মহানগৰীৰ ভিন্ন প্ৰান্তত এই দৃশ্য এতিয়া সুলভ হৈ পৰিছে উন্মুক্ত নলাৰ পাছতে কিন্তু মৰণ ফান্দত পৰিণত হৈছে এই ফুটপাথসমূহ আৰু এই মুহূৰ্তত আমি সবিশেষ জানিবৰ বাবে পুনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ সতীৰ্থ লিজা বৰাৰ সৈতে হয় লিজা বৰা যেহেতু মহানগৰীত এতিয়া ফুটপাথসমূহ এক প্ৰকাৰ মৰণ ফান্দত পৰিণত হৈছে দেখিবলৈ পোৱা যায় বিভিন্ন স্থানত সেই ফুটপাথসমূহত অতি নিম্নমানৰ ঢাকনি ব্যৱহাৰ কৰা হৈছে আসলতে আচলতে মহানগৰখন আৰু অধিক উন্নত হ'ব যেহেতু বৰ্তমানে অনুন্নত বুলি ক'ব লাগিব যেহেতু বহুকেজন লোকে এই মৰণ ফাঁদ সদৃশ ফুটপাথৰ লগতে উন্মুক্ত নলাত পৰি যেহেতু প্ৰাণ হেৰুৱাইছে লিজা কবৰি আসলতে গুৱাহাটীৰ ৰাজপথ অথবা নলাই নহয় এই ফুটপাথসমূহ পৰিণত হৈছে মৰণ ফান্দলৈ আৰু বছৰ বছৰ জুৰি একেটা সমস্যাকে সন্মুখীন হৈ থাকিব লগা হৈছে পথচাৰীসকল মই ভিডিঅ' জাৰ্নেলিষ্ট অনুজৰ জৰিয়তে দেখুৱাব বিচাৰিছো আসলতে কেনেকুৱা অৱস্থা কিমান নিম্নমানৰ ঢাকনিৰে দায়িত্ব সামৰিছে বিভাগীয় কৰ্তৃপক্ষই এয়া দেখুৱাইছো গুৱাহাটীৰ খ্ৰীষ্টান বস্তি অঞ্চলৰ ফুটপাথৰ এটা দৃশ্য এয়া এনেদৰে ফুটপাথসমূহ যথেষ্ট নিম্ন মানদণ্ডৰ ঢাকনিৰে গাঁতসমূহ ঢাকিবলৈ চেষ্টা কৰা হৈছে মই দেখুৱাইছো ভৰি দিলে এইসমূহ ভাগি পৰাৰ সম্ভাৱনা আছে একে সময়তে ইটাৰে ফুটপাথৰ যি ঢাকনি আছে সেই ঢাকনিসমূহৰ কাষত থকা গাঁতসমূহ মাৰিবলৈ চেষ্টা কৰিছে বিভাগীয় কৰ্তৃপক্ষই আনহাতে কেৱল এইখিনি অঞ্চলতেই নহয় গণেশগুৰি অঞ্চলতো কেৱল শিলৰে হেঁচা দি সেই ফুটপাথৰ ঢাকনিসমূহক ভালদৰে ৰখাৰ চেষ্টা কৰা দেখা গৈছিল কৰ্তৃপক্ষই আৰু এয়া দেখুৱাইছোঁ কিমান নিম্ন মানদণ্ডৰ আচলতে এয়া ঢাকনিসমূহ এয়া হাতৰে এনেদৰে চুইয়ে ভাঙিব পাৰি আৰু এনেধৰণৰ নিম্ন মানদণ্ডৰ ঢাকনি দিয়ে এতিয়া ফুটপাথৰ গাঁত ঢাকিব চেষ্টা কৰিছে কৰ্তৃপক্ষই আৰু এই ঢাকনিখনৰ পৰা এটা কথা সহজতে অনুমান কৰিব পাৰি যে নাগৰিকৰ সহজতে এই ঠাইত বিপদ হোৱাৰ সম্ভাৱনা আছে আৰু এই মুহূৰ্তত এটা প্ৰশ্ন উত্থাপন হয় যে ফুটপাথতো আন এগৰাকী ব্যক্তিৰ দুৰ্ঘটনা হোৱালৈ ৰৈ আছে নেকি চৰকাৰ আসলতে এই পৰিৱেশ গুৱাহাটীৰ সমগ্ৰ ফুটপাথতেই প্ৰায় দেখিবলৈ পোৱা যায় এই ঠাইসমূহ বা এই ফুটপাথৰ এনেধৰণৰ স্পৰ্শকাতৰ অংশসমূহ এক নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে যি চৰকাৰে পৰ্যবেক্ষণ কৰিব লাগে বা প্ৰয়োজন সাপেক্ষে এই ঢাকনিসমূহ সলনি কৰিব লাগে সেয়া কিন্তু কৰা হোৱা নহয় এয়া দেখুৱাইছোঁ গুৱাহাটীৰ খ্ৰীষ্টান বস্তি অঞ্চলত থকা ফুটপাথৰ দৃশ্য এফালে এই ঢাকনিসমূহ এনেদৰেই জমা কৰি থৈছে কৰ্তৃপক্ষই আৰু এয়া অতি নিম্নমানৰ ঢাকনি যে সেয়া সহজতে অনুমেয় একে সময়তে আমি দেখুৱাইছোঁ কেনেদৰে গুৱাহাটীৰ ফুটপাথৰ ঢাকনি কাষত থকা গাঁতসমূহ ইটাৰে মাৰিবলৈ চেষ্টা কৰিছে আৰু যিখন গুৱাহাটীক স্মাৰ্ট চিটি বুলি কোৱা হয় সেই গুৱাহাটীত এনেধৰণৰ দৃশ্যসমূহে সঁচাকৈয়ে নাগৰিকক লাজ লগায় কেৱল যে নেতাৰ বিজ্ঞাপনতহে গুৱাহাটীখন স্মাৰ্ট চিটি হৈ আছে সেয়া আমি গুৱাহাটীৰ মহানগৰীকে সেয়া সহজতে অনুমান কৰিব পাৰে এয়া খ্ৰীষ্টান বস্তিৰ দৃশ্য সমগ্ৰ ফুটপাথৰ এক পয়া লগা অৱস্থা যিকোনো মুহূৰ্ত হয় লিজা বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছে সন্দৰ্ভত আমাক সবিশেষ জনোৱাৰ বাবে আৰু এই মুহূৰ্তত আমি যেহেতু আপোনালোকক দেখুৱাইছো স্মাৰ্ট মহানগৰীৰ এক ফুপুলা স্বৰূপ যেহেতু এই ফুটপাথসমূহ বিভিন্ন লোকৰ বাবে মৰণৰ কাৰণ হ'ব পাৰে যেহেতু এই ফুটপাথসমূহ অতি নিম্নমানৰ ঢাকনিৰে ঢাকি ৰখা হৈছে আৰু ঠায়ে ঠায়ে যেহেতু বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু এতিয়া দুৰ্ঘটনাৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে উন্মুক্ত নলাৰ পাছতে এবাৰ ফুটপাথো হৈ পৰিছে মৰণ ফাঁদ